নমস্কাৰ আপোনালোক সকলোলৈকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। প্ৰথমতে পোলাও বনাবৰ কাৰণে মই পাচলি, গোটা জালুক আৰু কাজু কিচমিচখিনি এনেদৰে গোটাই ল'লোঁ। চাউলখিনি ধুই পানী যাবলৈ কেইমিনিটমান ৰাখি থ'ম। আকৌ একেলগতে কণীৰ এটা ৰেচিপি মই বনাম, সেইটো কাৰণে এনেকৈ পিঁয়াজ, নহৰু, জলকীয়া আৰু ইয়াৰ বাবেও কাজু দৰকাৰ হ'ব, কাজু কেইটামানো এনেকৈ লৈ ল'লোঁ। তাৰপাছতে কণীকেইটা বইল কৰি এনেকৈ চুৰিখনে আগ মাৰি হালধি গুড়ি, নিমখ আৰু জলকীয়া গুড়ি এনেকৈ ভালকৈ সানি দিম, যাতে মছলাবোৰ ডিমৰ ভিতৰলৈকে সোমাই যাব পাৰে। আৰু এনেদৰে কণীকেইটা ভাজি ল'ম। ভাজি হোৱাৰ পাছত একেখন কেৰাহীতে পিঁয়াজ, নহৰু, জলকীয়া আৰু কাজুকেইটা দি ভালকৈ ভাজি ল'ম আৰু অলপ পানী দি দিম, যাতে গোটেইখিনি গলি যাব পাৰে। পাছত ঠাণ্ডা হ'বলৈ এৰি দিম আৰু এতিয়া আমি পোলাওৰ কাৰণে প্ৰস্তুতি কৰিব পাৰোঁ। পোলাওৰ বাবে কুকাৰত তেল দি জালুককেইটা দি তাত পাচলিখিনি দি দিম। সেইখিনি অলপ দেৰি ভাজি তাত অলপ নিমখ দি দিম। নিমখখিনি দিয়াৰ পাছত অকণমান লৰাই কাজু কিচমিচখিনি দি দিম আৰু অলপ চেনি দি দিম, আৰু চেনিটো অপশ্যনেল হয়, আপোনালোকে নিবিচাৰিলে নিদিবও পাৰে। সেইখিনি লৰাই আমি ঢাকনা মাৰি দিম আৰু তেতিয়ালৈকে আমি পিঁয়াজৰ পেষ্ট এটা বনাই ল'ম। পিঁয়াজৰ পেষ্টখিনি বনোৱাৰ পাছত এই চাউলখিনি দি দিম কুকাৰত আৰু তাত পানী জোখমতে ঢালি এচামুচ ঘিউ দি ঢাকনাখন মাৰি দিম এটা হুইচেল অহালৈকে। এতিয়া কেৰাহীত গৰম হৈ থকা তেলখিনিত আমাৰ পিঁয়াজৰ পেষ্টটো দি তাত নিমখ, জলকীয়া গুড়ি আৰু গৰম মছলা দি অলপ দেৰি ভাজি ঢাকনা মাৰি দিম। ঢাকনাখন খুলি আকৌ অলপ দেৰি লৰাই তাত পৰা তেল বিৰিঙি অহাৰ পাছত আমাৰ ভাজি লোৱা কণীকেইটা দি দিম আৰু যিমানখিনি পানীৰ প্ৰয়োজন হয় সেইমতে গ্ৰেভিত পানী দি দিম আৰু ঢাকনাখন মাৰি দিম। এয়া কুকাৰ ঠাণ্ডা হোৱাৰ পাছত আমাৰ পোলাওখিনি চাওক ইমান ধুনীয়াকৈ প্ৰস্তুত হৈ উঠিছে, একেবাৰে হোটেলৰ নিচিনা। আপোনালোকে নিজেই দেখিলে ধৰিব পাৰিব কিমান ধুনীয়া হৈ আহিছে। আৰু এনেকৈ আমাৰ ৰাতি আহাৰ ৰেডি হৈ গ'ল। আপোনালোকেও ঘৰত এবাৰ ট্ৰাই কৰি চাব এনেকৈ। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে ধন্যবাদ। ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।